নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মিছন বসুন্ধৰা থ্ৰী সম্পৰ্কে এটা ভাল খবৰ আপোনালোকক দিবলৈ গৈ আছোঁ। মিছন বসুন্ধৰা থ্ৰী অতি সোনকালেই আৰম্ভ হ'ব। মিছন বসুন্ধৰা টুৰ কাম যিহেতুকে নৱেম্বৰ মাহতে শেষ হ'ব আৰু সেয়েহে মিছন বসুন্ধৰা থ্ৰীৰ কাম 2024 চনৰ আৰম্ভণিৰ পৰাই আৰম্ভ হ'ব। মিছন বসুন্ধৰা থ্ৰীৰ জৰিয়তে ভিজিয়াৰ পিজিয়াৰ বা মাটি বাৰী সম্পৰ্কীয় যিবিলাক জটিল সমস্যা, সেই সমস্যাবোৰ অতি সহজেই বা সোনকালে সমাধান হ'ব বুলি এটা খবৰ আহিছে। মিছন বসুন্ধৰাটোত তেনেকুৱা ধৰণৰ আঁচনি কিছুমান লোৱা হৈছে বা তেনেকুৱা কিছুমান কামৰ কাৰণে যো জা চলাই আছে বুলি শুনিব পৰা গৈছে। যদি আপোনালোকে এইবাৰ মাটি পাৰি কিছু সমস্যা সমাধানৰ কাৰণে এপ্লাই কৰিছিলে আৰু কিবা ভুলবশতঃ হওক বা কিবা কাৰণত ৰিজেক্ট হৈছে, তেতিয়াহ'লে চিন্তাৰ কোনো কাৰণ নাই। অহা বছৰ 2024 আৰম্ভণিতেই মিছন বসুন্ধৰা থ্ৰী আহি আছে। থ্ৰীত আপোনালোকে আবেদন কৰিব পাৰিব। পুনৰ মাটি পাৰি সমস্যা সমাধানৰ কাৰণে এটা সুযোগ অসম চৰকাৰে আনিব বুলি ইতিমধ্যে শুনিব পৰা গৈছে। এই সংক্ৰান্তত মন্ত্ৰী যোগেন মোহনৰ কিছু ভাষ্য আছে, সেই ভাষ্যটো আমি শুনি লওঁ আহক। তেওঁলোক লেণ্ডলেছ আবেদন কৰক, যোগ্যতা অনুসৰি চৰকাৰৰ নিয়মৰ ভিত্তিত আমি যেনেধৰণে ক্ৰাইটেৰিয়া আমি ফিটিং কৰিছোঁ, গভৰ্ণমেণ্টে পলিচি নিৰ্ধাৰণ কৰিছে, সেইমতে পৰিলে তেওঁলোক পাবই। আৰু এই পলিচিত নেপালেও আমি নেক্সট 3.0 হয়তো নেক্সট লঞ্চ হ'ব, তাতো পাব পাৰে। গতিকে এতিয়া আমাৰ এই 13,39,000 ডিছপ'জ হোৱাৰ পাছত আমি ইয়াত 6টা কেটেগৰীত আমি এইটো আমি ধৰি লওক ট্ৰাইবেল মানুহক আমি 50 বিঘালৈকে আমি দিব পাৰোঁ। এইখন বসুন্ধৰাত আমি এনেধৰণে স্পেচিয়েল কাল্টিভেশ্যনসকলক আমি যিসকলে চাহ খেতি কৰি আছে চৰকাৰী মাটিত, তেওঁলোকক আমি 30 বিঘালৈকে 1,000 টকা প্ৰিমিয়ামত আমি দিব পাৰোঁ। ঠিক তেনেধৰণে কফি হওক, ৰবা খেতি, তেওঁলোকেও স্পেচিয়েল কাল্টিভেশ্যনৰ পৰে, তেওঁলোককো আমি এনেধৰণে আমাৰ SDLC যোগেদি এই বসুন্ধৰাত আমি মাটি এলটমেণ্ট আমি দিব পাৰোঁ। আৰু লগে লগে এনেকুৱা ধৰণৰ বসুন্ধৰা আমাৰ এই 2.0ত যিখিনি আমি লৈছোঁ যে টেনেণ্ট যিখন আমি টেনেণ্ট এক্ট আছে 1971ৰ টেনেণ্ট এক্টত যিখিনিয়ে দখল কৰি আছে তেওঁলোকেও আবেদন পাব। APTO PP এইখিনি চলিছে। আৰু